नमस्कार मोर चेनेलर अन्य एटा भिडिओलै आपनालोक सकलोके स्वागतम जनाइछो। आशा करिछो सकलो भाले कुकुले आछे। रोदटो उलुवा देखि सबसे पुखुरी माछबो इमानै धुनियाके कमाय आछे। रातिपुवाय माछबो एनेकै कमाय थका देखिले साय बहुत बेसि भाल लागे आरु मोर एकेबारे ढरु ढरु लागि थाके माछबो देखि। ভাবিছোঁ জাকৈখন অকণমান মাৰোঁ, কি মাছ পাওঁ নাজানো, কিন্তু মাছবোৰ মানে মাজৰটো অকণমান দহ আছে, মাছবোৰ মাজলৈ গুচি যায়। যদি অকণমান দানা দি দিয়া হয় তেতিয়া অকণমান পাৰলৈ আহে বাৰু। মই অলপমান দানা দি দিম, কি মাছ পাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মাছ মৰা হৈ গ'ল, ডাঙৰ মাছ এজনী পালোঁ আৰু সৰু মাছ কেইটামান পালোঁ, শিঙৰা পুঠি মোৰা। আৰু মাছজনী ইমানেই ধুনীয়া হয়, মাছজনী ধৰা দেখি সবেই চাবলৈ আহিছে ওচৰৰ পৰা। গোল্ডেন কাপ বুলি কয়, বহুত ধুনীয়া হয় মাছজনী দেখোঁতে, মৰম লগা। কিন্তু মোৰ মেলি দিবলৈ মন গৈছিলে, কিন্তু বাৰিষা দিনত যেতিয়া পানী বেছি হয় তেতিয়া কিছুমান মাছ ওলাই যায়, সেইটো কাৰণে মায়ে ক'লে মেলি দিব নালাগে পেলাই ধৰি পেলাই। সেইটো কাৰণে মই মাছজনী ধৰি দিলোঁ আৰু গোটেই সৰু মাছখিনি মই বাছি ল'লোঁ। সেইখিনি খৰিকা দিব লাগিব আৰু ডাঙৰ মাছজনী মই শুকান খৰিচা দি বনাম। এতিয়া মই মাছজনী কাটি লওঁ। মাছজনী মই প্ৰথমতে ভাবিছিলোঁ কণী আছে বুলি, কিন্তু অকণো কণী নাই। পেটু আৰু তেল একদম তেল বগা বগা হৈ আছে। ওহ
এতিয়া মই কেৰাহীখন গৰম কৰি অলপমান মিঠাতেল ইয়াত দি দিছোঁ আৰু মাছখিনি মই নিমখ আৰু হালধিয়ে সানি লৈছোঁ প্ৰথমতে। বতৰ বেয়া, জুইকুৰা ধৰিবলৈ ইমানেই দিগদাৰ হৈছে, জুইকুৰা নমাই নমাই গৈছে। দেউতাই আকৌ খৰি অলপ আনি পেলাই দিছেহি মোক। মাছখিনি মই ফ্ৰাই কৰি ললোঁ আৰু বাকী থকা তেলখিনিতে মই অলপমান পিঁয়াজ ভাজি লৈছোঁ। খৰিকাত দিয়া মাছখিনি মই এনেকৈ পুৰি লৈছোঁ আৰু এই মাছখিনি মই আদা, নহৰু, ধনিয়া আৰু অকণমান নেমু আৰু যদি আপোনালোকে জ্বলাটো ভাল পায় জ্বলা দিব পাৰে, তেনেকৈ যদি চাটনি বনোৱা হয় বহুত ভাল হয় খাবলৈ। মই তেনেকৈ চাটনি বনাম। সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিছোঁ। ইয়াত মই 3 চামুচমান শুকান খৰিচা দিলোঁ আৰু খৰিচাখিনি দিয়াৰ পাছত মই অকণমান পানী দি এনেকৈ ভাজি লৈছোঁ। তেতিয়া খৰিচাৰ টেষ্টটো ধুনীয়া হয় আৰু ধুনীয়াকৈ কালাৰটো ওলাই আহে। পাছত যেতিয়া পানীখিনি শুকাই যায় মই আৰু অলপ পানী দি দিছোঁ মাছখিনি উতলাবৰ কাৰণে। খৰিচাটো বেছি দিব দৰকাৰ নাই, খৰিচা 3 চামুচমান দিলেই হৈ যায়। যদি খৰিচাটো বেছি হৈ যায় তেতিয়াহ'লে টেষ্টটো অকণমান বেছি টেঙা টেঙা হৈ যায়, সেইটো কাৰণে খৰিচা মই কমকৈ দিছোঁ। ইয়াত মই বেলেগ মছলা একো ব্যৱহাৰ কৰা নাই, খৰিচাৰ যিটো টেষ্ট এইটোৱে বহুত ভাল লাগে। মই ধনিয়াও দিয়া নাই, যদি আপোনালোকে ইচ্ছা কৰে ইয়াত ধনিয়া দিব পাৰে। খৰিচাৰ যিটো গোন্ধ সেইটোৱে মোৰ বহুত ভাল লাগে। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।